Hello, Namaskar. I'm Farhine. I'm going to video. I'm going to show you how to এতিয়া ছটা বাজিছে আৰু আমি এফালে যাব ওলাইছোঁ দাদা আৰু মই ক'ত যাম দেখাই যাম এতিয়া আমি যাবলৈ ওলাই আহিলোঁ আমি বৌ ঘৰলৈ যাবলৈ ওলাই গৈছোঁ বৌক ছাৰপ্ৰাইজ দিবলৈ তেওঁ বাৰ্থডে আহি আছে বাৰ্থডে আজি নহয় কিন্তু দাদা কাইলৈ ডিউটিতে যাবগৈ বাবে তেওঁ থাকিব নোৱাৰিব বাৰ্থডেত সেইকাৰণে আমি আজিয়ে তেওঁ কেক এটা লৈ গৈছোঁ কাটিবলৈ বাৰ্থডে বুলি নাকাটো এনেই অলপ ফূৰ্তিতে কাটিম আৰু এয়া সোমালোঁ আমি দোকানত কেক আৰু মিঠাই লৈ ল'লোঁ এতিয়া বৌৰ বাবে গিফ্ট কিনিবলৈ আমি দোকানত সোমাইছোঁ কেক মিঠাই আৰু বাৰ্থডে গিফ্ট লোৱা হৈ গ'ল এতিয়া আমি এখন দোকানত সোমাইছোঁ এই দোকানখন নামটো চাৰিআলি আমগুৰি ৰোডত আজি ফাৰ্ষ্ট অপেনিং কৰিছে এইখন আমাৰ পৰিয়ালৰে দাদা এজনে খুলিছে আজি ফাৰ্ষ্ট অপেনিং কৰিছে কাৰণে সোমাই গ'লোঁ ইয়াত আমাক মিঠাইও খাব দিলে কিন্তু ভিডিঅ' কৰিব নহ'ল ইয়াত ঘৰুৱা সকলো ধৰণৰ প্ৰয়োজনীয় আজ বাবে ৰাখিছে আৰু বস্তুবিলাক বহুত ডিছকাউণ্টত দি আছে আপোনালোকক প্ৰয়োজন হ'লে ল'ব পাৰে দোকানখন এবাৰ ভালকৈ মই দেখাই দিছোঁ এতিয়া আমি বৌহঁতৰ ঘৰ পাই গ'লোহি বৌয়ে কেকটো খুলি চাইছে চাহ চবত খাই এতিয়া আমি আজৰি হ'লোঁ আৰু বৌয়ে কেক কাটিব লৈছে হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে হেপি বাৰ্থডে হেপি বাৰ্থডে মজা লাগিলে দেই আৰু চবকে থেংক ইউ দিছো চব অহাৰ কাৰণে ভাল লাগিলে আৰু ধুনীয়া ধুনীয়া গিফ্ট আজি ধুনীয়া ধুনীয়া গিফ্ট পালো চব ভাল লাগিলে 10 তাৰিখে কাইলৈ মানে মানুহজন যাবগৈ যে এতিয়া আমি খানা খাব বহিছো খুৰীয়ে বহুত ধুনীয়া ধুনীয়াকে খানা বাঢ়িছে এতিয়া ঘৰলে উভতি গৈ আছো ট্ৰেইনৰ গেট পেলাই থৈছে এনেদৰে হাঁহি ফূৰ্তিৰে সময়খিনি পাৰ কৰিলোঁ আৰু ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব